Hello viewers, আপোনালোক সকলোকে মোৰ YouTube চেনেল LearnHatch লৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো কুশলে আছে। আজি আমি সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে এটা ইম্পৰ্টেন্ট চেপ্টাৰ এনভাইৰনমেন্টাল ইনিচিয়েটিভস এট দি ইন্টাৰনেশ্যনেল লেভেল, ইন্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনছ এণ্ড সাষ্টেইনেবল ডেভেলপমেণ্টৰ বিষয়ে অধ্যয়ন কৰিম। APSC Forest Ranger exam আৰু APSC Soil Conservation examৰ বাবে ই এটা ইম্পৰ্টেন্ট সাবজেক্ট হয়। আহক আমি স্টাৰ্ট কৰোঁ। আমি সকলোৱে জানো যে প্ৰতি বছৰে 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়। 2025 চনত ইয়াক বিট প্লাষ্টিক পলিউশ্যন থিম বা শীৰ্ষক বিষয়বস্তুৰে পৰ্যবেক্ষণ কৰা হৈছে। এইবাৰ বিশ্ব পৰিৱেশ দিৱসত ইণ্ডিভিজুৱেলছ, কমিউনিটিজ এণ্ড গভৰ্ণমেণ্টক প্লাষ্টিক পলিউশ্যন নিৰ্মূল কৰিবলৈ আৰু সাষ্টেইনেবল প্ৰেক্টিচেছ এডপ্ট কৰিবলৈ উৎসাহিত কৰা হয়। এইবাৰ ৰিপাব্লিক অফ কোৰিয়াই বিশ্ব পৰিৱেশ দিৱস আয়োজন কৰিছিলে। ভিউৱাৰসকল, আপোনালোকে জানেনে বাৰু প্ৰতি বছৰে 5 জুন তাৰিখে কিয় বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়? 1972 চনৰ 5 জুনৰ পৰা 14 জুনলৈ ছুইডেনৰ ষ্টকহমত ইউনাইটেড নেশ্যন কনফাৰেন্স অন দ্য হিউমেন এনভাইৰনমেণ্ট অনুষ্ঠিত হৈছিল, যাক ষ্টকহম কনফাৰেন্স বুলিও কোৱা হয়। ইউনাইটেড নেশ্যন কনফাৰেন্স অন দ্য হিউমেন এনভাইৰনমেণ্টৰ প্ৰথম দিনটোকে লক্ষ্য ৰাখি প্ৰতি বছৰে 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়। এই কনফাৰেন্সৰ থিম আছিল অনলি ওৱান আৰ্থ। এই কনফাৰেন্সত একশ্যন প্লেন ফৰ দ্য হিউমেন এনভাইৰনমেণ্টটো এডপ্টেড কৰা হয়। 1972 চনৰ ষ্টকহোম কনফাৰেন্সত 26টা প্ৰিন্সিপাল বা নীতিৰ ৰূপৰেখা দাঙি ধৰা হৈছিল। বিশ্বজুৰি পৰিৱেশ সুৰক্ষাক অগ্ৰাধিকাৰ দি ইণ্ডাষ্ট্ৰিয়েলাইজ আৰু ডেভেলপিং নেশ্যনৰ মাজত বেলেন্সিং ইকনমিক গ্ৰোথ, এয়াৰ, ৱাটাৰ আৰু অ'চেনছৰ প্ৰদূষণ নিয়ন্ত্ৰণ তথা মানৱ কল্যাণৰ ভাৰসাম্য ৰক্ষাৰ ওপৰত গুৰুত্বপূৰ্ণ আলোচনা হৈছিল। 1972 চনৰ ষ্টকহোম ডিক্লেৰেশ্যনৰ একশ্যন প্লেনত এনভাইৰনমেণ্টেল মেনেজমেণ্ট আৰু কনজাৰভেশ্যনৰ বাবে 109টা ৰিকমেণ্ডেশ্যনৰ ৰূপৰেখা প্ৰস্তুত কৰা হৈছিল, যাক 3টা মুখ্য শ্ৰেণীত ভাগ কৰা হৈছে। সেয়া হৈছে দ্য গ্লোবেল এনভাইৰনমেণ্টেল এছেছমেণ্ট প্ৰগ্ৰেম, এনভাইৰনমেণ্টেল মেনেজমেণ্ট এক্টিভিটিজ, ইণ্টাৰনেশ্যনেল মেজাৰ্ছ টু ছাপৰ্ট both assessment and management efforts। ষ্টকহোম ডিক্লেৰেশ্যনৰ কেইটামান মেজৰ প্ৰিন্সিপলছ হৈছে নেচাৰেল ৰিচোৰ্চেছ ৱাইল্ডলাইফ সুৰক্ষিত কৰা, নন ৰিনিউৱেবল ৰিচোৰ্চেছৰ ন্যায়সংযত ভাগ বতৰা আৰু ব্যৱহাৰ কৰা, পলিউশ্যন লেভেলছৰ মাত্ৰা নিয়ন্ত্ৰণ কৰা, এনভাইৰনমেণ্টেল এডুকেশ্যনৰ গুৰুত্ব দিয়া, কলোনিয়েলিজম ত্যাগ কৰা আৰু হিউমেন ৰাইটছ প্ৰটেক্ট কৰা। ষ্টকহোম ডিক্লেৰেশ্যনৰ পাছতেই ইণ্ডিয়াত 1980ত ডিপাৰ্টমেণ্ট অফ এনভাইৰনমেণ্টৰ ক্ৰিয়েশ্যন হয়। 1985ত ডিপাৰ্টমেণ্ট অফ এনভাইৰনমেণ্টক আপগ্ৰেড কৰি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টৰ গঠন কৰা হয় আৰু তাৰ পাছত 2014 চনত মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টক ৰিনেম কৰি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ কৰা হয়। ষ্টকহোম ডিক্লেৰেশ্যনৰ পাছত এটা ইম্পৰ্টেণ্ট সংস্থা ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম গঠন কৰা হয়, যাক শ্বৰ্ট ফৰ্মত UNEP বুলিও কোৱা হয়। ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম। ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম 1972ত এষ্টাব্লিছ হয়। ষ্টকহোম কনফাৰেন্স অন দ্য হিউমেন এনভাইৰনমেণ্টৰ পাছত ইয়াক গঠন কৰা হয়। ইয়াৰ হেডকোৱাৰ্টাৰ হৈছে নাইৰোবি, কেনিয়া। UNEP হৈছে UNৰ এটা সংস্থা যিয়ে বিশ্ব পৰিৱেশৰ সুৰক্ষা আৰু সংৰক্ষণৰ ক্ষেত্ৰত
বিভিন্ন ষ্টেপ গ্ৰহণ কৰে। ডেভেলপিং নেশ্যনছসমূহক এনভাইৰনমেণ্টৰ প্ৰতি লক্ষ্য ৰাখি পলিচিছ ইমপ্লিমেণ্টত সহায় কৰে আৰু ছাষ্টেইনেবল ডেভেলপমেণ্টক প্ৰমোট কৰে। কি এৰিয়াছ অফ ৱৰ্ক: ক্লাইমেট চেঞ্জ, ইক'ছিষ্টেম মেনেজমেণ্ট, ডিজাষ্টাৰ এণ্ড কনফ্লিক্টছ, এনভাইৰনমেণ্টেল গভাৰ্নেন্স, ৰিচোৰ্চ ইফিচিয়েঞ্চি, কেমিকেল এণ্ড ৱেষ্ট, এনভাইৰনমেণ্ট আণ্ডাৰ ৰিভিউ। এইকেইটা বিষয়বস্তুৰ ওপৰত UNEP-য়ে কাম কৰে। UNEP-ৰ মেজৰ এচিভমেণ্ট হৈছে এষ্টাব্লিছমেণ্ট অফ IPCC অৰ্থাৎ ইণ্টাৰগভাৰ্ণমেণ্টেল পেনেল অন ক্লাইমেট চেঞ্জ। মন্ট্ৰিয়েল প্ৰট'কল, এষ্টাব্লিছমেণ্ট অফ গ্ল'বেল এনভাইৰনমেণ্ট ফেচিলিটি, গ্ৰীণ ইকনমি ইনিচিয়েটিভ ইন 2008। আহক আমি IPCCৰ বিষয়ে অধ্যয়ন কৰোঁ। 1988ত IPCCৰ এষ্টাব্লিছ হয়। ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম এণ্ড দ্য ৱৰ্ল্ড মেট্ৰিঅ'লজিকেল অৰ্গেনাইজেশ্যন হৈছে IPCCৰ ফাউণ্ডাৰ। ইয়াৰ হেডকোৱাৰ্টাৰ হৈছে জেনিভা, ছুইজাৰলেণ্ড। ইয়াত ইনক্লুডিং ইণ্ডিয়া মেম্বাৰ কাউণ্ট্ৰি 195খন আছে। ইয়াৰ উদ্দেশ্য হৈছে ক্লাইমেট চেঞ্জৰ ওপৰত চাইণ্টিফিক, টেকনিকেল এণ্ড ছ'চিঅ-ইকনমিক ইনফৰমেশ্যন প্ৰভাইড কৰা আৰু ইয়াৰ ইম্পেক্টছ, ৰিস্ক এণ্ড পচিবল এডাপ্টেশ্যন এণ্ড মিটিগেশ্যন ষ্ট্ৰেটেজিজ প্ৰদান কৰা। ভিউৱাৰ্ছসকল, আপোনালোকে এটা কথা মনত ৰাখিব যে IPCCয়ে ৰিচাৰ্চ বা মৌলিক গৱেষণা নকৰে, কিন্তু সমনীয়াৰ দ্বাৰা পৰীক্ষা কৰা বৈজ্ঞানিক অধ্যয়নসমূহ পৰ্যালোচনা কৰি ডিটেইল ৰিপৰ্টছ তৈয়াৰ কৰে। IPCCয়ে সময়ে সময়ে মূল্যায়ন প্ৰতিবেদন বা এছেছমেণ্ট ৰিপৰ্টছ প্ৰকাশ কৰে, য'ত লেটেষ্ট ক্লাইমেট চেঞ্জৰ সংশ্লেষণ কৰা হয়। 2023ত সম্পূৰ্ণ হোৱা 6 এছেছমেণ্ট ৰিপৰ্ট হৈছে ইয়াৰ লেটেষ্ট এছেছমেণ্ট ৰিপৰ্ট। এই এছেছমেণ্টে 21st চেঞ্চুৰীত গ্ল'বেল ৱাৰ্মিং 1.5 ডিগ্ৰী চেলছিয়াছতকৈ অধিক হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছিল। আমি ইতিমধ্যে ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেমৰ মেজৰ এচিভমেণ্ট IPCCৰ বিষয়ে অধ্যয়ন কৰিলোঁ। আহক আমি নেক্সট মন্ট্ৰিয়েল প্ৰট'কলৰ বিষয়ে অধ্যয়ন কৰোঁ। মন্ট্ৰিয়েল প্ৰট'কল। মন্ট্ৰিয়েল প্ৰট'কল হৈছে মাল্টিলেটাৰেল এনভাইৰনমেণ্টেল এগ্ৰিমেণ্ট। ভিউৱাৰ্ছসকল, মাল্টিলেটাৰেল এনভাইৰনমেণ্টেল এগ্ৰিমেণ্ট হৈছে এগ্ৰিমেণ্টছ বিটুইন 3 or more countries। মন্ট্ৰিয়েল প্ৰট'কল 16 ছেপ্টেম্বৰ 1987ত এডপ্টেড কৰা হয় আৰু 1 জানুৱাৰী 1989ত ইফেক্ট বা বলৱৎ কৰা হয়। ইয়াৰ প্ৰধান লক্ষ্য হৈছে অ'জন ডিপ্লেটিং ছাবষ্টেন্সৰ উৎপাদন আৰু ব্যৱহাৰ পৰ্যায়ক্ৰমে বন্ধ কৰি পৃথিৱীৰ অ'জন স্তৰক সুৰক্ষিত কৰা। অ'জন লেয়াৰ ডিপ্লেশ্যনৰ ফলত হোৱা হাৰ্মফুল আল্ট্ৰাভায়লেট ৰেডিয়েশ্যন হ্ৰাস কৰি মানুহৰ স্বাস্থ্য আৰু পৰিৱেশৰ সুৰক্ষাৰ বাবে মন্ট্ৰিয়েল প্ৰট'কল স্থাপন কৰা হৈছিল। অ'জন লেয়াৰ ডিপ্লেশ্যনৰ ফলত স্কিন কেঞ্চাৰ, কেটাৰেক্টছ, ইক'ছিষ্টেমৰ ক্ষতি এটচেট্ৰা হ'ব পাৰে। ভিউৱাৰ্ছসকল, আপোনালোকে এটা কথা মনত ৰাখিব যে এই 16 ছেপ্টেম্বৰ দিনটোকে ৱৰ্ল্ড অ'জন ডে হিচাপে পালন কৰা হয়। মন্ট্ৰিয়েল প্ৰট'কল হৈছে প্ৰথম UN চুক্তি যিটো 197খন দেশে অৰ্থাৎ 196খন UN সদস্য ৰাষ্ট্ৰ আৰু ইউৰোপীয় ইউনিয়ন ৰেটিফাইড বা অনুমোদন কৰিছিল। ইণ্ডিয়ায়ে মন্ট্ৰিয়েল প্ৰট'কলত জুন 1992ত জইন কৰিছিল।
কি ওজন ডিপ্লেটিং সাবষ্টেন্স হৈছে ক্লোৰোফ্লোৰোকাৰ্বনছ, হেলনছ, কাৰ্বন টেট্ৰাক্লোৰাইড, মিথেল ব্ৰমাইড এণ্ড হাইড্ৰক্লোৰোফ্লোৰোকাৰ্বনছ। ভিয়েনা কনভেনশ্যন 1985 মন্ট্ৰিয়েল প্ৰট'কল ভিয়েনা কনভেনশ্যনৰ আণ্ডাৰত কাম কৰে। ভিয়েনা কনভেনশ্যনে ওজন স্তৰ সুৰক্ষাৰ জৰিয়তে পৃথিৱীক ক্ষতিকাৰক আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনৰ পৰা ৰক্ষা কৰিবলৈ গৃহীত কৰা এখন আন্তঃৰাষ্ট্ৰীয় চুক্তি। এই সন্মিলনে বিভিন্ন দেশৰ মাজত সহযোগিতা আগবঢ়ায় যদিও এই চুক্তি আইনগতভাৱে বাধ্যতামূলক নহয়। মন্ট্ৰিয়েল প্ৰট'কলৰ লেটেষ্ট এমেণ্ডমেণ্টছ হৈছে কিগালি এমেণ্ডমেণ্ট। এই সংশোধন 2016 চনত ৰুৱাণ্ডাৰ কিগালিত এডপ্ট কৰা হৈছিল আৰু 2019 চনত কাৰ্যকৰী কৰা হৈছিল। ইয়াৰ মূল লক্ষ্য হৈছে হাইড্ৰ'ফ্ল'ৰ'কাৰ্বন গেছৰ ব্যৱহাৰ কমোৱা, শক্তিশালী গ্ৰীণহাউছ গেছৰ ব্যৱহাৰ হ্ৰাস কৰা, যাতে ক্লাইমেট চেঞ্জৰ সমস্যা সমাধান হয়। কিগালি এমেণ্ডমেণ্টে 2045 চনৰ ভিতৰত HFCৰ ব্যৱহাৰ 80ৰ পৰা 85% হ্ৰাস কৰাৰ লক্ষ্য ৰাখিছে। কিগালি এমেণ্ডমেণ্ট লিগেলি বাইণ্ডিং এগ্ৰিমেণ্ট হয়। ইণ্ডিয়াছ ৰোল ইন কিগালি এমেণ্ডমেণ্টছ ৰুৱাণ্ডা। ভাৰতে 2021 চনত কিগালি এমেণ্ডমেণ্ট ৰেটিফাইড বা অনুমোদন জনাইছিল। এই চুক্তিটোৰ অনুসৰি ভাৰতে 2028 চনৰ পৰা HFC অৰ্থাৎ হাইড্ৰ'ফ্ল'ৰ'কাৰ্বনৰ এমিছন লাহে লাহে হ্ৰাস কৰিবলৈ আৰম্ভ কৰিব লাগিব আৰু 2047 চনৰ ভিতৰত 2024 পৰা 2026 চনৰ মাজত যিমান HFC আছিল তাৰ এভাৰেজৰ তুলনাত 15% হ্ৰাস কৰিব লাগিব। ভিউৱাৰ্ছসকল, ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেমৰ ছেকেণ্ড মেজৰ এচিভমেণ্ট মন্ট্ৰিয়েল প্ৰট'কলৰ বিষয়ে আমি অধ্যয়ন কৰিলোঁ। গ্ল'বেল এনভাইৰনমেণ্টেল ফেচিলিটি আমি ৰিঅ' আৰ্থ ছামিটৰ লগত অধ্যয়ন কৰিম। গ্ৰীণ ইকনমি ইনিচিয়েটিভ ইন 2008 2008 চনৰ শেষৰ ফালে ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেমৰ দ্বাৰা গ্ৰীণ ইকনমি ইনিচিয়েটিভ আৰম্ভ কৰা হৈছিল। এই পদক্ষেপৰ মূল উদ্দেশ্য আছিল এনভাইৰনমেণ্টেল চেলেঞ্জসমূহ, ক্লাইমেট চেঞ্জ, নেচাৰেল ৰিচ'ৰ্চেছৰ অভাৱ আৰু ইক'লজিকেল ডিগ্ৰেডেশ্যন সমস্যাসমূহৰ সমাধান কৰা। UNEP গভাৰ্ণিং বডি ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেমৰ গভাৰ্ণিং বডি হৈছে ইউনাইটেড নেশ্যন এনভাইৰনমেণ্ট এছেম্বলি। পৰিৱেশ বিষয়ত ই হৈছে ৱৰ্ল্ডৰ হায়েষ্ট লেভেল ডিচিছন মেকিং বডি। ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট এছেম্বলিয়ে প্ৰতি 2 বছৰৰ মূৰে মূৰে গ্ল'বেল এনভাইৰনমেণ্টেল পলিচিছ, ইণ্টাৰনেশ্যনেল এনভাইৰনমেণ্টেল ল' এক্সেট্ৰা প্ৰস্তুত কৰিবলৈ বৈঠকত মিলিত হয়। ইউনাইটেড নেশ্যন এনভাইৰনমেণ্ট প্ৰগ্ৰেমছে বহুতো ডেভেলপিং গ্ল'বেল কনভেনশ্যন হোষ্ট কৰে। সেয়া হৈছে ইউনাইটেড নেশ্যন কনফাৰেন্স অন দ্য হিউমেন এনভাইৰনমেণ্ট অৰ ষ্টকহোম কনভেনশ্যন, যিটো আমি ইতিমধ্যে অধ্যয়ন কৰিলোঁ। বেছেল কনভেনশ্যন, ৰটাৰডাম কনভেনশ্যন, মিনামাটা কনভেনশ্যন অন মাৰ্কিউৰি, CITES অৰ্থাৎ কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ট্ৰেড ইন এনডেঞ্জাৰ্ড স্পেচিছ অফ ৱাইল্ড ফৌনা এণ্ড ফ্ল'ৰা, কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটি। এই মাল্টিলেটাৰেল এনভাইৰনমেণ্টেল কনভেনশ্যনসমূহৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত ষ্টাডি কৰিম। ভিউৱাৰ্ছসকল, আজিলৈ ইমানেই। মোৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু পৰৱৰ্তী ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।